Halo, নমস্কাৰ জয় হিন্দ আকৌ এবাৰ আপোনালোকক মোৰ নতুন এটি ভিডিঅ'লৈ স্বাগতম জনালো আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে জন্মাষ্টমী শুভেচ্ছা জাছিলোঁ আপোনালোকক মোৰ ফালৰ পৰা আৰু মোৰ সকলো পৰিয়ালৰ ফালৰ পৰা তো এই জন্মাষ্টমীৰ দিনাই খুব সুসংবাদ এটা আপোনালোকৰ মাজত আনিবলৈ চেষ্টা কৰিলোঁ তো ভিডিঅ'টো যদি আপোনালোকে পোনপ্ৰথমভাৱে চাই আছে তো চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো চাই ভাল পালে শ্বেয়াৰ কৰিব লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু তাৰপাছতো যদি আপোনালোকক কিবা জানিবলগীয়া বা সুধিবলগীয়া থাকে তো ভিডিঅ'টো শেষলৈকে চাই পিনে আপোনালোকে নিজৰ প্ৰশ্ন কিছুমান মোক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব পাৰে যিমান পাৰোঁ মই টাচ কৰিবলৈ চেষ্টা কৰিম আপোনাৰ উত্তৰখিনি দিবলৈ চেষ্টা কৰিম তো যিহেতু আমি গমেই পাই আছোঁ অসম পুলিচৰ বিষয়লৈ মই ভিডিঅ'টো বনাইছোঁ অসম পুলিচৰ লগত যিখিনি ৰিক্ৰুটমেণ্ট চলি আছে বা যিখিনি ৰিক্ৰুটমেণ্ট ইতিমধ্যে হৈ গ'ল ৰিজাল্টৰ কাৰণে আপোনালোকে অপেক্ষা কৰি আছে তো সেইটো ওপৰতে অকণমান ইনফৰ্মেটিভ অকণমান সৰু আপডেট এটা আছে আপডেটখিনি দিবলৈ চেষ্টা কৰিম আৰু ইয়াৰ আগৰ মই এবাৰ লাইভ আহোঁতে যিহেতু কৈছিলোঁৱেই যে কিমান কাট অফ যাব পাৰে বা ৰিজাল্ট এক্সপেক্টেড কিমান হ'ব পাৰে সেইটো বিষয়লৈ অকণমান কথা পাতিম তো ভিডিঅ'টো শেষলৈকে চাব তো প্ৰথম যিহেতু আমি চবেই জানো অসম পুলিচৰ ইতিমধ্যে সকলো ধৰণৰ ইণ্টাৰভিউ শেষ হৈ গৈছে এ বি ইউ বি কামাণ্ডো এছ আই আৰু এছ আই কামাণ্ডোৰ কাৰণে যিখিনি ইণ্টাৰভিউ আছিলে ইতিমধ্যে চব হৈ গৈছে তাত আপোনাৰ ৰিটেন হৈ গ'ল ফিজিকেল হৈ গ'ল চাইকমেট্ৰিক হৈ গ'ল আৰু যিখিনি ভাইভা আছিলে ভাইভাও ইতিমধ্যে শেষ হৈ গৈছে আমি গম পোৱা মতে তো সেইটো আপোনালোকে সকলোৱে গম পায় আপোনালোকে সকলোৱে এতিয়া নিজৰ ৰিজাল্টৰ কাৰণে অপেক্ষা কৰি আছে তো যিমান সম্ভৱ আমি গম পাইছোঁ বা আমি শুনা পাইছোঁ তো আপোনালোকৰ ৰিজাল্টটো খুব সম্ভৱ আগষ্টৰ লাষ্টলৈকে নিশ্চয় দি দিব আৰু ছেপ্টেম্বৰ মিডমানত হয়তো আপোনালোকৰ ট্ৰেইনিঙৰ প্ৰক্ৰিয়া বা আপোনালোকৰ অন্যান্য কিছুমান কাম থাকে সৰু সুৰা যিখিনি ধৰি লওক ইণ্টাৰভিউটো হোৱাৰ পাছতে আপোনালোকৰ ভেৰিফিকেশ্যনৰ কাম কিবা কাম তো সেইখিনি হৈ থকাৰ কাৰণে অকণমান চাগে আপোনালোকৰ লেট হৈছে লেটটো একচুৱেলি হৈছে বুলি মই নাই ভবা যিহেতু আপোনালোকৰ ইণ্টাৰভিউটো আগষ্টৰ কিমান তাৰিখলৈকে আপোনালোকৰ চাইকমেট্ৰিক টেষ্ট হৈ আছিলে এছ আই কামাণ্ডোখিনিৰ কাৰণে যিখিনি আছিলে তো তেওঁলোকৰ চাইকমেট্ৰিক ইতিমধ্যে শেষ হৈছে তো সেইখিনি সকলো ৰিজাল্ট মিলি একেলগতে আপোনালোকৰ ৰিজাল্টখিনি আউট হ'ব তো ৰিজাল্টৰ কাৰণে খুব বেছি অপেক্ষা কৰিব নালাগে মাজত এই কেইটামান দিন আপোনালোকে অপেক্ষা কৰক আপোনাক মই ফিক্স ডেট এটা কিয় কৈ দিয়া নাই যিহেতু আমিও গম পাইছোঁ যে বিভিন্ন ধৰণৰ কাৰ্যসূচীত বৰ্তমান আমাৰ প্ৰশাসন বা আমাৰ কৰ্মকৰ্তা পুলিচৰ কৰ্মকৰ্তাই হওক বা চৰকাৰে হওক তো বিভিন্ন কামত ব্যস্ততা হৈ আছে তাৰ মাজতে এটা বিভাগে নিজৰ কাম কৰিয়ে আছে তো সেই ৰিজাল্টটো খুব সোনকালে আউট হ'ব তো দুই নম্বৰ কথালৈ হ'ল যে আপোনালোকে ধৰি লওক কাট অফ কিমান যাব সেইটো বিষয়লৈ খুব ইচ্ছা কৰি আছিলে আৰু কিমান মানপান পালে হ'ব পাৰে তো সেইটো অকণমান মই অকণমানহে টাচ কৰিব বিচাৰিম যিহেতু খুব ডিপলি ক'বলৈও ধৰি লওক এতিয়া চবেই ভাগ ভাগকৈ ধৰি লওক ইণ্টাৰভিউ হৈছিলে কামাণ্ডোৰ কাৰণে বেলেগকৈ চাইকমেট্ৰিক আছিলে এছ আইখিনিৰ কাৰণে ভাইবা বেলেগকৈ আছিলে আকৌ চাইকমেট্ৰিকো বেলেগ আছিলে তো চবে ভাগ ভাগকৈ হৈছিলে তো এটা কথা আপোনালোকে নিশ্চিত থাকক যে এছ আই যিখিনি কামাণ্ডো হৈছিলে এছ আই কামাণ্ডত কাট অফটো খুব বেছি হাই নাযাব মানে তাত কম্পেয়াৰ টু পোষ্ট কেণ্ডিডেটো সিমানমানেই হৈছে কেণ্ডিডেট খুব বেছি হোৱা নাই তো খুব বেছি টাফ কম্পিটিশ্যন এছ আই কামাণ্ডত নহ'ব তো তাত অকণমান পোষ্টটো থকাৰ কাৰণে তো আপোনালোকে চান্সেছ বহুতো থাকিব তাত এনেকুৱা মই এতিয়া আপোনালোকে কৰিব বিচৰা নাই ইমান নম্বৰ পালেই পাব কিন্তু চান্সেছ খুব থাকিব তাত কম্পিটিশ্যনটো অন্য এছ আই ইউ বিতকৈ কম হ'ব আৰু ছেকেণ্ড থাকিল যদি এছ আই ইউ বিত হৈছিলে তাত অকণমান কম্পিটিশ্যনটো হ'ব যিহেতু বহুতখিনি ল'ৰা ছোৱালীয়ে ক্লিয়াৰ কৰিছে আৰু এছ আই ফিজিকেল কামাণ্ডো ফিজিকেল বহুতখিনি ল'ৰা ছোৱালীয়ে বেয়া কৰিছে সেইটো আমি ইতিমধ্যে গমেই পাইছোঁ আপোনালোকেও চাগে নিশ্চয় দিয়া মানুহ গম পাইছে তো তাত অকণমান কম্পিটিশ্যনটো এছ আই কামাণ্ডত কম হ'ব আৰু এছ আই ইউ বিত বেছি হ'ব তো এছ আই কামাণ্ডত যিখিনি প্ৰিপেয়াৰ কৰিছিলে বা দিছিলে তো তেওঁলোকে যদি লমচম নম্বৰ এটা অলপ ভাল নম্বৰ এটা পাই আছে তো নিজকে পাম বুলি আশা কৰিব পাৰে তো দুই নম্বৰ কথাটো হৈ গ'ল যিখিনি আমাৰ এছ আই কামাণ্ডো চাইকমেট্ৰিক যিখিনি ল'ৰাই বা ছোৱালীয়ে দিছিলে কামাণ্ডোৰ কাৰণে তো তাত ধৰি লওক আপোনালোকে যদি ভাবিছে যে মই এজ এ মেল আপোনালোকে যদি ফিজিকেলত 65 এবভ পাই আছিলে 65-68 যদি পাই আছিলে তো আপোনালোকৰ কাৰণে এটা ভাল স্ক'প এটা আছে কাৰণ ধৰি লওক তাত কম্পিটিশ্যনটো তাতো খুব টাফেই হ'ব কাৰণ ধৰি লওক আমি যিমান জানো কামাণ্ডোত বহুতখিনি ল'ৰা ছোৱালী বিশেষকৈ ছোৱালীয়েতো বহুত পাছ কৰিছিলে আৰু ল'ৰাৰ কাৰণেও টাফেই হৈছিলে প্ৰশ্নখিনি এতিয়া ধৰি লওক আপোনালোকে চাইকমেট্ৰিকত বহুত প্ৰশ্ন কিছুমানক উজু সুধিলে কিছুমানক টাফ সুধিলে তো তাত আপোনালোকক টেষ্ট বহুত
সুন্দর ভাবে করি গল তো হেতু কারণে আপনাদের জানা যেখানি ইউনিভার্সিটি 68 এবভ পাছলে লড়াই ছাড়ি কথা কোনে লড়াই 68 এবভ আছে তো তেওনক ভাল চান্সেস থাকিব যেখানি 62 63 আছে তো তেওনক চান্সেস থাকিব কিন্তু মই এটো কোনা না থাকে কারণ কিছু মান লসলি আবার তার মাঝে এবিইউবি টু ডেভেলপ কৰিছিলে তেওনক তালেও হেতু বুঝিব পারে কিন্তু দুটা ইন্টারভিউ বেলেগ বেলেগ হৈছিল কারণে রেজাল্টও বেলেগ বেলেগ আহিব তো থার্ড থাকিল ইউবি যিখিনি আসলে এবি ইউবি কারণে নর্মেল পোস্ট তো তাত কম্পিটিশনটা হাই হব কারণ যেহেতু তাত ক্যান্ডিডেট খুব বেশি আর পোস্ট খুব কম তো তাত যাবার গতে যে আমি দেখিছিল যাবার মানে আগের যে রেজাল্ট দিয়ে গেল 2018-19 যে ইন্টারভিউ হয়েছিল তো মানে তাত কইছিল যে আপনাদের চাব যে কাট অফটা হাই যাব তো হেমতে আপনাদের দেখিলে কাট অফটা হাইয়ে গেল তো এবো এবি ইউবি কারণে যিখিনি ক্যান্ডিডেট আছে তো তাতো কাট অফটা কম না যাব হাইয়ে যাব আর প্লাস যোনটো যে আমার ভাইবা হয়েছিল সেই ভাইবাই কিন্তু আপনাদের খুব বেশি হেল্প করব যদি কোনোবা নম্বর ফাইভর ভিতর পাঁচর ভিতর পাঁচ পাই যায় তো খুব ভাল হব মানে যদি কিনা এটার কারণে ধর ফোর্সে 80 পাই আসলে ফিজিক্যাল আর ভাইবাও ধর ভাল হয়েছে তো 100% রেডি হয়ে থাকব পড়ার চান্সেস আছে তো খুব সরকে মানে অকান আপনার মানে বুঝাবলে চেষ্টা করলো যে কি পালে কি কি হব পারে তো যার নম্বর অল্প বেশি আসলে নিশ্চিত থাকব যে পড়া চান্স আছে আর যার নম্বর অল্প কম আসলে তো ভাইবা তো যদি ভাল হয়েছে নয় তো আপনার পড়া চান্স আছে প্লাস সাইকোমেট্রিক যিনি ক্যান্ডিডেটে দিছিলে যদি সাইকোমেট্রিকের নম্বর ভাল পায় সাইকোমেট্রিক যেহেতু আমি জানো 20 নম্বরস আসলে তো সাইকোমেট্রিক যদি ভাল হয় তো আপনার খুব ভাল চান্সেস আহিব তো আসলে ইমানে আসলে আর যদি কিনা আপনার সুদিবলীয় থাকে তো কমেন্ট সেকশনত সুদিব মানে যান পড়ো আপনার এনসার দিবলে চেষ্টা করি আজিলে আমি জয় হিন্দ আকো লক্ষ্য।